तेरे घर में आके मेरे घर का नाम चेंज करेगा। হেল্ল' গাইজ, আজি এটা নিউ ব্লগ লৈ ষ্টাৰ্ট কৰিব লৈছোঁ। তো আজি এটা আমাৰ বহুত ডাঙৰ ইভেণ্ট আছে, মই য'ত ডান্স কৰোঁ তাতে আমাৰ ছাৰহঁতে বহুত ডাঙৰ এটা ইভেণ্ট আজি অৰ্গেনাইজ কৰিছে। তো তাতে যাওঁ, তাতে মাতিছে ছাৰহঁতে, কি কি কৰোঁ আপোনালোকক দেখাম। তো গা পা ধুই ল'লোঁ, এতিয়া ৰেডি হৈ গ'লোঁ। তো আপোনালোকক দেখাই থাকিম যিমান যি দেখাব পাৰোঁ। এতিয়া ৰুমৰ পৰা ওলাওঁ, তো এয়াই আৰু চাই থাকক আপোনালোকে যিমান যি দেখাব পাৰোঁ, দেখাই থাকিম আপোনালোকক, এণ্টাৰটেইনমেণ্ট কৰাই থাকিম। তো চাই থাকক আপোনালোকে মোৰ চেনেলটো, যদি ছাবস্ক্ৰাইব কৰা ছাবস্ক্ৰাইব কৰি ল'ব, আৰু ভাল ভাল ভিডিঅ' আহি থাকিব লাহে লাহে। তো কেইদিনমান অলপ গেপ লৈছিলোঁ মোৰ প্ৰব্লেমৰ কাৰণে, মোৰ অলপ প্ৰব্লেম হৈছিলে। তো তেনেকৈ আপোনালোকে চাই থাকক। ৰুমৰ পৰা ওলাই গ'লোঁ, এতিয়া যাওঁ সেইফালে অ'টো ধৰোঁগৈ। মোৰ ইয়াতে থকা অ'টো নহয়, অলপ টাইম যাব লাগিব, অলপমান যাব লাগিব। তো সিফালে ধৰোঁগৈ অ'টো, তাৰপিছত ষ্টেচন যাব লাগিব। ষ্টেচনৰ পৰা সিফালে আকৌ ট্ৰেইনত মোৰ মুম্বাইলৈকে যাম, যাই এঘণ্টামান লাগিব আৰু সিফালে যাওঁতে। তাৰপিছত যিমান যি হয় আপোনালোকক দেখাই আছোঁ। আজি আমাৰ এটা ইভেণ্ট আছে, প্ৰগ্ৰাম আছে আমাৰ ডান্সৰ। গুড মৰ্ণিং গাইজ, গুড মৰ্ণিং। এতিয়া ৰাতিপুৱা হৈছে আৰু লাহে লাহে দেখা পাইছে আপোনালোকে, 8 বাজিছে মুম্বাইত। এতিয়া অ'টো ষ্টেণ্ড পালোঁ, গৈ আছোঁ। আগফালে যোনবিলাক অ'টো দেখা পাইছে আপোনালোকে, সেইবিলাকে অ'টো, অ'টো ওচৰত যাওঁ, যাই ষ্টেচনত যাওঁ আৰু। ইয়াৰ পৰা 10 মিনিট লাগে মোৰ ৰুমৰ ওচৰৰ পৰা অ'টোত। তো এইটোৱে শ্বেয়াৰিং অ'টো ধৰি লওঁ, যদি শ্বেয়াৰিং অ'টো হয় এজনৰ 15 টকামানকৈ লয় ষ্টেচন লাগে। এইটোৱে অ'টো ষ্টেণ্ড, যাওঁ। ষ্টেচন পালোঁহি, ৱাছা ষ্টেচন। এইটোৱে ইয়াৰ পৰাই এঘণ্টা অলপ টাইম লাগে আৰু, এঘণ্টামানে লাগে। তো ষ্টেচন পালোঁহি, এতিয়া টিকেট চিকেট কাটিব লাগিব মুম্বাই লোকেল ট্ৰেইন। তো সেয়াই আৰু, এনেকৈ গৈ থাকিব লাগিব ডান্সাৰৰ লাইফ। তো চাই থাকক আপোনালোকে যিমান যি দেখা পাৰে, দেখাই থাকিম আপোনালোকক। ৱাছা ষ্টেচন পালোঁ, এতিয়া যাওঁ টিকেট চিকেট কাটি লওঁ। দেখা পাইছে টিকেটৰ ভিৰ, এইবিলাক টিকেটৰ ভিৰ। টিকেট চিকেট কাটি লওঁ, কাটি কিনে এতিয়া যাওঁ ষ্টেচন, মই দেখাই আছোঁ। টিকেট চিকেট কটা হ'ল, চাৰ্জ গেট ৰিটাৰ্ণ লৈ লৈছোঁ, এতিয়া যাওঁ ষ্টেচনৰ ওপৰত। এনেকৈ ষ্টেচনৰ ভিতৰত যাবৰ কাৰণে এনেকৈ যাই থাকিব লাগে। আহি পালোঁ ষ্টেচন, আহি পাই গ'লোঁ ষ্টেচন। এতিয়া ট্ৰেইন ৰখিব লাগিব, কোনটো প্লেটফৰ্মত কেনেকুৱা আহিছে চাব লাগিব, তাৰপিছত যাওঁ প্লেটফৰ্ম নম্বৰ কিমানত বা আহিছে। 7টা প্লেটফৰ্ম আছে পুৰা। এতিয়া হ'ল ৱাছাই ষ্টেচন, ৱাছাই ৰোড। মানুহ চাওক, মানুহ কেনেকৈ আছে, এনেকৈ যাব লাগিব এতিয়া।
Mumbai local train. Mumbai local train is very hard to go. Station pan amilo, jen ami goyesu. Mur zagat. Station amilo, jen goyesu. Classot. Zor aze program ase. To dekha pay sabna lage. Siman ji ha bolte dekha asu. Apnar log. Sab phale building hai building. Par aa gaya na ye dekh. A.soulthing सब सॉर्टेड है देख सकते हैं सब फ्लोर वोर भी सॉर्टेड है फ्लोर दिखा दे फ्लोर सिर्फ स्टिकर बाकी है स्टिकर ही बचा है फ्लोर लेवल अप हो गया है ये फ्लोर बहुत ज्यादा खटबुड़ी है देख फ्लोर दिखा दे फ्लोर दिखा लेकिन हम लोगों ने कैसे लेवल में लाया है गाइस अपना दांत मत तोड़ना गाइस हम लोग फ्लोर लगा रहे हैं मेरे जैसे भी बॉस हां जा तू काम कर ले Red Bull in the house, yo. I'm gonna go.
walk on when you walk it down. Better yet, you can walk on your bitch while I work it out. আপনারা দেখা পালে কি কি করলো দিন তো যা কালি তো মো রাতে বহু রাতে হল তিনটামান বাজার আহি পাইছো মই রুম তো হে কারণে ভিডিওটো বনোৱা নহল এম করা নহল তো আপনারা দেখা পাইছে ইমান কেনেবা কেন ডান্সার তাতে তো মই এটা ডান্সারে হয় তো হে কারণে মোর সারটে তো ইভেন অনড্রেস করেছিল তো হে তাতে গৈছিল তো হল আহিলো গোটেইখিনি তো এটা ব্লগটি ইয়াতে এম করছো আপনাদের যে সাবস্ক্রাইব করে সাবস্ক্রাইব করে দেবো ভাল ভাল ভিডিও চাই থাকবে পাব তো Thank you guys. Bye bye.